আহিছোঁ আজি এটা নতুন টপিক লৈ এজন বিশেষ নতুন অতিথি লৈ আপোনালোকৰ মাজত কথা হৈছে আমি ইয়াৰ আগৰ এপিসোড আমি দুটা কৰিলোঁ আজি এটো আমাৰ 3 নম্বৰ এপিসোড আৰু আজি 3 নম্বৰ এপিসোডত আমি নিটৰ এক্সাম আমাৰ যেটো আহি আছে 17 জুলাইত হ'ব তাৰ বিষয়ে আমি দুআখৰ কথা পাতিম দুআখৰ কথা পতাৰ আগতে আমি আমাৰ অতিথিৰ লগত আপোনাক চিনাকি কৰাই দিব খুজিছোঁ এয়া হৈছে আমাৰ লালেঞ্জ কোচিং ক্লাসেছ এণ্ড লালেঞ্জ ইন্টিগ্ৰেটেড একাডেমীৰ জয়নিকা মেম তেখেতৰ ডিপাৰ্টমেণ্ট হৈছে বটনি আমাৰ ইনষ্টিটিউটৰ লগত তেওঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ লগত দেহেকেহে লাগি আজি আমাৰ ইনষ্টিটিউটৰ এটা পৰ্যায় পাইছেহি এতিয়া আমি মেমৰ লগত আমি নিটৰ এক্সামৰ ষ্টুডেণ্টে কেনেধৰণে পঢ়িব কি কৰিব আমি দুআষাৰ কথা পাতিম সবচে আগতে আপোনাক আমি স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ নিটৰ এক্সামটোতো আহিব এতিয়া পালেহিয়ে 17 জুলাই তো আপুনি নিটৰ এক্সামৰ আমাৰ বিশেষকৈ ষ্টুডেণ্টসকলে কেনেধৰণে পঢ়িব কি কৰিব আমাক অকণমান জনাওক লগতে এটা সহ কৰিব জনাওক সো ফাৰ্ষ্ট কথাটো হ'ল নিট এক্সামটো দিবলৈ হ'লে প্ৰিপেৰেশ্যন ইজ মাষ্ট সেইটোতো হয় কিন্তু তাৰ আগত কিছুমান বিশেষ কথা জনাটো দৰকাৰী দেই তাৰমানে ষ্টুডেণ্টে যেতিয়া ছায়েন্স ষ্ট্ৰীমটো চুজ কৰে সিহঁতে ইডাৰ সিহঁতে এটেম্প কৰে যদি এণ্ট্ৰেঞ্চ এক্সাম দিয়ে ইডাৰ নেট নহবা জে ডাবল ই এতিয়া জে ডাবল ইয়ে দিব এক্সাম সিহঁতে জে ডাবল ইৰ কাৰণে প্ৰিপেয়াৰ কৰিব নে নিটৰ কাৰণেই প্ৰিপেয়াৰ কৰিব সেইটোৰ কাৰণে কিছুমান বিশেষ ইনফৰ্মেশ্যন জনাটো দৰকাৰী তাৰমানে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো নিটৰ কাৰণে দেই চ' পোন প্ৰথমে নিটৰ এপিয়াৰ হোৱাৰ কাৰণে এটেম্প্ট কৰাৰ কাৰণে নিটৰ ছাবজেক্টছবোৰ কোনবোৰ দৰকাৰী হ'ল ফাৰ্ষ্ট ইডাৰ সিহঁতৰ কম্বিনেশ্যন থাকিব লাগিব পি চি এম যোনটো হ'ল ফিজিক্স পি চি বি পি চি ফিজিক্স কেমিষ্ট্ৰি বায়'লজি নহ'লে বা এডিশ্যনেল ছাবজেক্ট দেট ইজ মেথমেটিক্সো থাকিব পাৰে দেট ইজ ইম্পৰ্টেণ্ট ছেকেণ্ডলি কিছুমানৰ কুৱেশ্যনছ হয় যে এজ লিমিট কিবা আছে নেকি হয় নিটটো এটেম্প কৰাৰ কাৰণে চ' এজ লিমিট হ'ল ষ্টুডেণ্টছজনে শিক্ষাৰ্থীজনে 17 ইয়াৰ্ছ হ'ব লাগিব এজ ইন December 31, 2022 তেতিয়ালৈ 17 ইয়াৰ্ছ হ'ব লাগিব কোনো আপাৰ এজ লিমিট নাই তেনেকৈ কোনো ৰেষ্ট্ৰিকশ্যনছ নাই মানে শিক্ষাৰ্থীজনে 20 বছৰ হওক 22 বছৰ হওক যেতিয়াই মন তেতিয়াই নিটৰ এক্সামৰ কাৰণে সিহঁতে এটেম্প্ট কৰিব পাৰে তাৰপিছত কথা হ'ল কুৱেশ্যনটো আহে ইম্পৰ্টেণ্ট কুৱেশ্যন ইজ শিক্ষাৰ্থীকেইটাই সোধে যে কেইবাৰ দিব পাৰি নিটৰ এক্সামটো কেইবাৰলৈ আমি এটেম্প্ট কৰিব পাৰোঁ নিটৰ এক্সামটো চ' তেনেকুৱা কোনো বিশেষ স্পেচিফিকেশ্যনছ দিয়া নাই আপুনি এবাৰ এটেম্প্ট কৰিব পাৰে দুবাৰ এটেম্প্ট কৰিব 10 বাৰলৈও এটেম্প্ট কৰিব পাৰে তাৰপিছত মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ হ'ল কুৱেশ্যনটো যোনটো সোধে শিক্ষাৰ্থীয়ে হওক বা পেৰেণ্টছেই হওক সেইটো হ'ল যে মাৰ্কছ কিমান লাগে কাট অফ অঁ মানে আমাৰ প্ৰতিটো এতিয়া জে ডাবল ই আৰু চি ডাবল ই চবতে কাট অফ মাৰ্কে আছে আৰু ইয়াতো কাট অফ মাৰ্ক আছে তো আপুনি এতিয়া আমাক কওক যে কাট অফ মাৰ্কটো কেনেধৰণে হয় যোৱা বছৰ যিটো কাট অফ মাৰ্ক এইটো বছৰ কাট অফ মাৰ্ক একেই থাকিবনে নে বেলেগ বেলেগ থাকে কিহৰ কাৰণে কৈছোঁ আমাৰ যিসকল ষ্টুডেণ্ট কিছুমান ষ্টুডেণ্ট আছে আপোনাৰ দুবাৰ বা তিনিবাৰ দিছে কিন্তু কিছুমান ষ্টুডেণ্ট একদম ফ্ৰেছ হয় নতুন তো তেওঁলোকে অকণমান কনফিউজন আছে বহুত কুৱেশ্যন আমাক সোধে যে কাট অফ মাৰ্কটো কি বস্তু কেনেধৰণৰ আহে নিগেটিভ মাৰ্কটোনো কি সেই বিষয়ে অকণমান আমাক জনাওক হয় চ' কেটেগৰি ৱাইজ ডিভিজন কৰা আছে মাৰ্কছৰ চ' ইউ জি তাৰমানে আণ্ডাৰ ৰিজাৰ্ভ ইউ আৰ যোনটো ৰিজাৰ্ভ কেটেগৰি জেনেৰেল কেটেগৰীৰ কাৰণে কাট অফটো হ'ল 50% এছ টি এছ চি অ' বি চি কাৰণে হ'ল 40% আৰু পাৰ্চনছ উইথ ডিচেবিলিটি যোনটো ডিচেবল ষ্টুডেণ্টছ হয় সিহঁতৰ কাৰণে 45% ৰিজাৰ্ভেশ্যন মানে কাট অফটো চ' সেইটোৱে হয় কাট অফ স্কিমটো এইখিনিয়ে বিশেষ জানিবলগীয়া ফৰ্মটো ফিল আপ কৰিবৰ কাৰণে আৰু নিটৰ কাৰণে এইখিনি ইনফৰ্মেশ্যন থাকিলে বা এনেকৈ ইনফৰ্মেশ্যনটো লৈ আগবাঢ়িলে মানে সিহঁতে ফৰ্মটো মানে এতিয়া এই এক্সামটো ষ্টুডেণ্টে প্ৰিপেৰেশ্যনৰ কাৰণে কেনেধৰণে নিজকে টাইম দিব কি কৰিব মানে ফেকাল্টিসকলে ইয়াত কেনেধৰণৰ কি এইটো আপোনালোক জড়িত নহ'লে ষ্টুডেণ্টৰ লগত আপোনালোক জড়িত হৈ থাকে আপোনালোকে গম পায় সেই ষ্টুডেণ্টজনে কেনেধৰণে একেবাৰতে কোৱালিফাই কৰিব পাৰে নে নাই সবচে প্ৰথম কথা আপোনালোকে জানে আমিতোতো মাৰ্ক চাই পেলাই আমি কওঁ যে এজন ষ্টুডেণ্টে ৰেংক 1 মানে আমাৰ যিবিলাক পাৰ্ট টেষ্ট পাতি থাকে ইনষ্টিটিউটৰ তাত আমি গম পাওঁ যে এজনে পাব পাৰে কিন্তু কেতিয়াবা এনেকুৱা হয় ৰেংক 1 আমাৰ পাৰ্ট টেষ্টত পাতিলে ৰেংক 1 ষ্টুডেণ্ট এজনে হয়তো আমাৰ নিটত হয়তো তেওঁ কোৱালিফাই নহ'বও পাৰে লাখো লাগিব কিন্তু আপোনালোকে কেতিয়াবা আপোনালোকে কিন্তু ভালকৈ জানে যে এই ষ্টুডেণ্টজনে এবাৰ আমি ৰিজাল্ট ভাল কৰিব যিহেতু আমি আমাৰ ইয়াৰ পৰা প্ৰি ফাউণ্ডেশ্যনৰ কোৰ্চৰ পৰা ষ্টাৰ্ট হৈছে আৰোহণ হাজৰিকাৰ নাম আমি সকলোৱে জানো আমাৰ ষ্টুডেণ্টসকলেও জানে তো আৰোহণ হাজৰিকাক আমি যেনেকৈ টাৰ্গেট কৰি ৰাখিছোঁ এবাৰ তেখেতৰ ৰিজাল্ট ভাল হ'ব
কিহৰ কাৰণে আমি গম পাইছো তেও প্ৰি ফাউণ্ডেশ্যনৰ কোর্সত আমাৰ 9ৰ পৰা পঢ়িছে 10ৰ যিটো ৰিজাল্ট আমাৰ দি আছে আমি গম পাইছো তো আমি জানো কিন্তু আপোনালোকেও তো তেনেকে কিছুমান ষ্টুডেণ্ট জানে কাৰণ আপোনালোকেও ষ্টুডেণ্টৰ লগত জড়িত হয় কাউন্সেলিঙো কৰে আপোনালোকে পঢ়ুৱাই তো কেনেকে গম পাই সিহঁতি কেনেকে পঢ়িলে সিহঁতি নিজৰ এইমটোত মানে ফুলফিল কৰিব তেওঁলোকৰ ড্ৰিমটো ফুলফিল কৰিব পাৰিব প্ৰথমে মই এটা কথা এডিশ্যন মানে এড কৰিব খুজিছোঁ দেই তো ষ্টুডেণ্টছে যেতিয়া নিটৰ কাৰণে প্ৰিপেৰেশ্যন কৰে তো সব ষ্টুডেণ্টছৰ মাথাত এটাই কনচেপশ্যন এটা আহি যায় যে নিট এক্সাম ইজ টাফ এক্সামটো টাফ একচুৱেলি কথাটো হয় এক্সাম মানে এণ্ট্ৰেঞ্চ এক্সাম এটা যদি পাতিছে কিবা এটা ডক্টৰ হ'বলৈ হ'লে ইঞ্জিনিয়াৰ হ'বলৈ হ'লে নিশ্চয় এক্সামটোৰ এটা লেভেল থাকিব ডিফিকাল্টি লেভেল উজু হ'ব নোৱাৰে সহজ নহয় তো কি হ'ল টাফটো ডেফিনেটলি হয় কিন্তু টাফ ইজ জাষ্ট এ ৱৰ্ড আমি টেকল কৰিব পাৰোঁ টাফ টাফ যোনটো মোৰ মতেদি টাফনেছটো আমি টেকল কৰিব তিনিটা ক্ৰাইটেৰিয়া মতে মোৰ মতেদি দেই ফাৰ্ষ্ট ক্ৰাইটেৰিয়া ইজ ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ইজ প্ৰিপেৰেশ্যন যোনটো ষ্টুডেণ্টছৰ ওপৰত প্ৰিপেৰেশ্যন ইজ নিডেড বেলেগ বেলেগ ষ্টুডেণ্টছ আহে বেলেগ বেলেগ সিহঁতৰ এবজৰ্ব কৰা কেপেবিলিটি থাকে চবেই একেধৰণে এবজৰ্ব কৰিব নোৱাৰে ইনফৰ্মেশ্যনটো চ' ঠিক তেনেদৰে প্ৰিপেৰেশ্যনটো ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড যোনটো ক্ৰাইটেৰিয়া সেইটো এড কৰে দেই ষ্টুডেণ্টছৰ ৰিজাল্টটো মই ভাবোঁ দেট ইজ ছাপৰ্ট আৰু গাইডেঞ্চ বাই টিচাৰ্ছ আৰু পেৰেণ্টছ এতিয়া মই এনেকুৱা বহুত ষ্টুডেণ্ট পাইছোঁ যোনে বহুত ব্ৰাইট মানে প্ৰেপাৰেশ্যন ইজ 100% সিহঁতে মানে ভালকৈ পঢ়ি আহিছে দিনে ৰাতি কষ্ট কৰিছে পঢ়িছে কিন্তু ৰিজাল্টটো তেনেকুৱা ৰিজাল্ট নাপায় মানে সুধে যে মেম মই ইমান পঢ়িলোঁ কিন্তু ৰিজাল্টটোচোন ভাল নাহিলে চ' সেইটোৰ কথা কেতিয়াবা তেতিয়া মই সোধোঁ এজ আ কাউন্সিলৰ যিহেতু টিচাৰ ইজ আ গাইডেণ্ট কাউন্সিলৰ অঞ্চল গাইডেঞ্চৰ লগত আমি কাউন্সিলো কৰিব লাগে এনেকুৱা নহয় যে টিচাৰটোৱে খালি জ্ঞানটোহে দিছে আমি সিহঁতৰ পৰাও ল'ব লাগিব ইনফৰ্মেশ্যন যে কিবা প্ৰব্লেম পাইছে নে নাই যাতে সিহঁতে আমাক সংকোচ নোহোৱাকৈ সুধিব পাৰে হয় নাই চ' মই সোধোঁ তেতিয়া ষ্টুডেণ্টছবোৰৰ যে তোমালোকৰ কিবা ঘৰত প্ৰব্লেম আছে বা টিচাৰে যোনে পঢ়াইছে তোমাক সিহঁতৰ পৰা কিবা কিবা ডিফিকাল্ট কাৰণ আমাৰ মোৰ মতেদি ষ্টুডেণ্ট আৰু টিচাৰৰ মাজত যোনটো ৰিলেশ্যনশ্বিপ সেইটো সদায় ভাল হ'ব লাগে এজ এ ফ্ৰেণ্ডলি হ'ব লাগে কৰ্ডিয়েল হ'ব লাগে যাতে ছাপ'জ আপোনাক মই পঢ়াইছোঁ কিবা এটা টপিক চব ষ্টুডেণ্টে একে সমান নহয় চবেই চব টপিক এবাৰতে ল'ব নোৱাৰিব পাৰে তেনে ক্ষেত্ৰত কি হয় ষ্টুডেণ্টবোৰৰ ডাউট থাকি যাব পাৰে কনফিউজন থাকিব পাৰে তো টিচাৰজনে এনেকুৱা এটা এনভাইৰমেণ্ট ক্ৰিয়েট কৰিব লাগিব পাৰে মানে এইটো ক্ৰেডিট টিচাৰৰ হ'ব দেই এনেকুৱা এটা এনভাইৰমেণ্ট ক্ৰিয়েট কৰিব লাগে যাতে ষ্টুডেণ্টজনে সংকোচ নকৰে মানে মই মেমক সুধিলে বেয়াই পাব নেকি মেমে আকৌ উল্টাই গালি দিব নেকি মোক সেইটো হ'ব নালাগে দেই সেইটো কথা চ' ঠিক তেনেদৰে যেনে শিক্ষকৰ এটা ৰোল আছে ঠিক তেনেদৰে অভিভাৱকবোৰৰো এটা আছে পেৰেণ্টছবোৰৰ কাৰণ কিছুমান ষ্টুডেণ্টছে কি কয় সিহঁতৰ বায়'লজি পঢ়া বহুত মন কিন্তু পেৰেণ্টছে কয় নহয় তই ইঞ্জিনিয়াৰেই বনিব লাগিব তেনেকুৱা ছিটুৱেশ্যনত যোনজন ষ্টুডেণ্টে বায়'লজি ভাল পায় সি যদি মেথছ ফিজিক্স কেমিষ্ট্ৰিত এক্সট্ৰাকৈ জোৰ দিবলগীয়া হয় তেতিয়া অবভিয়াছলি ৰিজাল্টটো তেনেকুৱা ভাল নাহে কিন্তু ব্ৰাইট হয় দেই ষ্টুডেণ্টটো তেনেকুৱা চ' প্ৰেপাৰেশ্যনটো মই কৈছোঁ ষ্টুডেণ্টৰ হাতত আছে কিন্তু গাইডটো গাইডেঞ্চ আৰু যোনটো ছাপৰ্ট দিব লাগে সেইটো আমি ভালকৈ দিব লাগিব লাগিব খালি আমি ষ্টুডেণ্টক এইটো ক'লেই নহ'ব যে তই পঢ়িলেই হ'ব পঢ়িলেই নহয় সদায় আমাৰ গাইডেঞ্চ লাগিব ভালকৈ আমাৰ ছাপৰ্ট লাগিব সেই গাইডেঞ্চটো আৰু ছাপৰ্টটো মই ভাবোঁ টিচাৰৰ কথা মই কৈছোঁ এতিয়া অভিভাৱকবোৰৰ কথা তেওঁলোকে ভালকৈ জানিব টিচাৰৰ কথা মই কৈছোঁ আমাৰ ইয়াতে এলআই লালনছ ইণ্টিগ্ৰেটেড একাডেমিত মই দুবছৰ হ'ল এক্সপিৰিয়েঞ্চ মই পঢ়াইছোঁ ষ্টুডেণ্টছ বিৰাটেই ভাল ষ্টুডেণ্টছ ভাল আহে বেকগ্ৰাউণ্ড অভিয়াছলি চব ষ্টুডেণ্টে ভাল আমি আমাৰ হাতত আছে আমি বেয়া ষ্টুডেণ্টকো ভাল কৰিব পাৰিব লাগিব তেতিয়াহে আমাৰ সেইটো ক্ৰেডিট আমি টিচাৰ বুলি তেতিয়াহে আমাক গণ্য কৰিব হয় নাই এতিয়া ইয়াতেও লালনছত বেলেগ বেলেগ বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টছ আহে বেলেগ বেলেগ বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টছক আমি কেনেকৈ আমি সিহঁতক কণ্ট্ৰল কৰোঁ কেনেকৈ আমি ট্ৰিট কৰোঁ আমি ডিফাৰেঞ্চিয়েট নকৰোঁ এলাই আমি এইটো নকওঁ যে ই ব্ৰাইট ষ্টুডেণ্ট আমি ইয়াকেই খালি ফ'কাছ কৰিছোঁ ই অলপ মিডিয়কৰ বা এভাৰেজ বা পুৱৰ পাৰফৰ্মেঞ্চ দি আছে কাৰণে আমি ভালকৈ চোৱা নাই সেইটো কাৰণ হয় আমি ইকুৱেলি চব মানে সমানভাৱে সেই ক্লাছৰুমটোত যদি 20 ষ্টুডেণ্ট আছে সমানভাৱে আপোনালোকে এডুকেশ্যন প্ৰভাইড কৰে 30-40 যিমান হওক এনেইটোতো আমাৰতো ইনষ্টিটিউটত আপোনাৰ ধৰকতো সাংঘাতিকে এগালমান নলয় বেটছ বাই বেটছেই বনায় গোটেইবিলাক আপোনালোকেতো যথেষ্ট কষ্ট কৰে কাৰণ বেটছ ওৱান বেটছ টু বেটছ থ্ৰী একেখিনি বস্তু আপোনালোকে লাগি থাকে চাবলৈ গ'লে 24x7 আপোনালোকে ষ্টুডেণ্টৰ লগত লাগি থকা বুলি ক'লেও মিছা নহয় তো আপোনালোকে বেছি ভালকৈ গম পাব ঠিক আছে থেংক ইউ এতিয়া এটা আৰু এটা প্ৰশ্ন MBBSৰ কাৰণে কেইটা ছিট আছে MBBSৰ কাৰণে টোটেল মানে টোটেল ছিটছ আছে আমাৰ 45,125 অ'কে
তাৰে পৰা অসমৰ কাৰণে 1100 সিট 1100 সিটস রিজর্ভড এতিয়া যদি মই কওঁ ম্যাক্সিমাম সিটস আৰু মিনিমাম সিটস ম্যাক্সিমাম সিটস রিজর্ভড আছে ফর কর্ণাটক ম্যাক্সিমাম সিটস কর্ণাটক দ্যাট ইজ 10145 সিটস ফর কর্ণাটক অলোন ম্যাক্সিমাম সিটস আৰু মিনিমাম সিটস রিজর্ভড ইজ ফর মেঘালয় এন্ড অরুণাচল 50-50 ইচ অসমৰ কাৰণে আৰু এবাৰ কৈছো মই অসমৰ কাৰণে হ'ল 1100 সিটস টোটেল সিটস হ'ল 45125 তাৰে পৰা খালি 11টা সিট 1100 সিট আমাৰ অসমৰ স্টুডেন্টছ কাৰণে ৰিজাল্ট যেহেতু আপুনি বায়োলজি বেকগ্ৰাউণ্ড তো আমাৰ আহিবলগীয়া এতিয়া নিটৰ যিবিলাক ষ্টুডেণ্ট আছে তেওঁলোকক কিবা টিপছ দিব নেকি এইটো প্ৰশ্নৰ উত্তৰটো হ'ল এতিয়া মই মাৰ্কিং স্কিমৰ পৰা ষ্টাৰ্ট কৰিছোঁ দেই নিটৰ কুৱেশ্যন পেপাৰ কুৱেশ্যন পেটাৰ্ণটো মানে মাৰ্কিং পেটাৰ্ণটো হ'ল 720 মাৰ্কছ টোটেল টোটেল মাৰ্কছ 720 আউট অফ উইচ বায়'লজিৰ কাৰণে মেজৰিটি মাৰ্কছ দেট ইজ 360 মাৰ্কছ ইজ অনলি ফ্ৰম বায়'লজি দেই ৰেষ্ট 180 প্লাছ 180 ইজ ফ্ৰম কেমিষ্ট্ৰি এণ্ড ফিজিক্স এতিয়া কথাটো হ'ল যিহেতু আমি দেখি আহিছোঁ যে বায়'লজিৰ পাৰ্ট অফ 50% মাৰ্কছ বায়'লজিয়ে কেৰি কৰিছে 360 হয় নাই সো স্টুডেন্টে যদি ভালকে বায়োলজি পেপাৰত ফুল মাৰ্কছ আনিব পাৰে তেনেহলে সিট ইজ কনফাৰ্ম সিট ইজ কনফাৰ্ম যদি বায়োলজিত জোৰ দি পেলাই ষ্ট্ৰং বায়োলজি বেকগ্ৰাউণ্ডটো ষ্ট্ৰং হৈ পিনে বায়োলজি যদি ফুল্লি এটেম্প্ট কৰি কোনো নকৰাকৈ আহে তেনেহলে ষ্টুডেণ্টৰ সিটটো কনফাৰ্ম হৈ পৰে হা আৰু কথাটো হ'ল এতিয়া বায়োলজি কেনেকৈ পঢ়িম এতিয়া মই বটনি পঢ়াওঁ বায়োলজিত কি হয় কনচেপ্টবোৰ কেনেকুৱা হয় কুৱেশ্যনছবোৰ কেনেকুৱা হয় উদাহৰণবোৰ আহে উদাহরণ আর এতিয়া কি হয় মোর মতেদি স্টুডেন্টসবর যোনবোর এট্রাক্ট করে টেক্সটবুকত এতিয়া টেক্সচুয়ালতকে ইলাস্ট্রেশনস মানে ডায়াগ্রামসবরে বেশি এট্রাক্ট করে স্টুডেন্টসবর এটো মই নিটৰ কাৰণে কোৱা নাই দেই এটো সব ধরনের স্টুডেন্টস যোনে এক্সাম দিয়ে সব পাৰে সেইকাৰণে টেক্সটবুকত চাব আপুনি যেতিয়া আমি বুক ফেয়ারত যাওঁ তেতিয়া সৰু সৰু বাচ্চাবোৰক চাবচোন এনেকুৱাহে সাধুকৰ গল্প কিতাপ সিহঁতে লয় য'ত মানে কালাৰফুল ড্ৰয়িংছ আছে কালাৰফুল মানে ইলাষ্ট্ৰেশ্যন তেনেকুৱা বুক সিহঁতে বিচাৰে সেইকাৰণে কি মই কি কওঁ ষ্টুডেণ্টছবোৰক টিপছটো দিওঁ যেতিয়াই সিহঁতে কিবা এটা কনচেপ্ট পঢ়ি আছে সিহঁতৰ ইডাৰ টেক্সটবুকত যোনটো ডায়েগ্ৰাম দিয়া আছে তেনেহ'লেতো থাকিলে ভালেই টেক্সটবুকৰ ডায়েগ্ৰামৰ পৰা পঢ়িলেতোতো ইজি হৈ পৰে এই বস্তুবোৰ আৰু জলদি মনত থাকে কাৰণ চাব কিবা এটা চাপ'জ টপিক এটা ৰেডিঅ'ত বাজি আছে দেই সেই চেম টপিকটো আজি আমি যদি টিভিত দেখোঁ সেই টিভিৰ পৰা চোৱা বস্তুটো আমি বেছি মনত ৰাখোঁ আমাৰ আমি চকুৰে দেখা বস্তুবোৰ বেছিকৈ মনত ৰাখোঁ হয় নাই সো সেইকাৰণে মই এইটোৱে টিপ দিব খোজোঁ টেক্সটবুকত থকা ড্ৰয়িংছ বা ডায়েগ্ৰামছৰ পৰা যদি পঢ়িব পাৰে কনচেপ্টবোৰ তেনেহ'লে খুবেই ভাল আৰু নাইবা যদি কিছুমান কনচেপ্টছৰ ডায়েগ্ৰামছ এভেইলেবল নাথাকে টেক্সটবুকত আমি ধুনীয়া স্কিমেটিক ডায়েগ্ৰামছ লৈ মই ষ্টুডেণ্টক পঢ়াওঁ স্কিমেটিক ডায়েগ্ৰাম মানে কাৰ্চিং দি দি যে পঢ়োঁ এটাৰ পৰা আনটো ষ্টেপলৈ তেনেকৈ যদি পঢ়ে সেইটো এটা শ্বৰ্টকাট বনি যায় সেই গোটেইখিনি তুমি লাইন পঢ়িবই নালাগে তেতিয়া সেই বস্তুটো দেখা লোৱা দেখা পোৱা পিছতে তুমি গম পোৱা যে গোটেইখিনি কনচেপ্টটোচোন এইখিনি এই ভিতৰতে সোমাই আছে সো তেনেকৈ মই পঢ়িলে মানে মই ভাবোঁ যে ষ্টুডেণ্টছৰ বহুত ভাল হ'ব আৰু ভালকৈ মানে কম সময়তে সিহঁতে এবজৰ্ভ কৰিব পাৰিব বস্তুবোৰ ডায়েগ্ৰামেটিকেলি যদি সিহঁতে নিজে বনাই পিনে নোটছ বনাই পিনে যদি পঢ়ে তেতিয়া মানে মই ভাবোঁ দেই ভাল হ'ব কথা হৈছে ডিয়াৰ ষ্টুডেণ্টছ আপোনালোকে ভালকৈ যিকেইটা দিন আছে ভালকৈ পঢ়ক কাৰণ ছিটৰ গোটেই মানে সেইখিনি গমেই পাইছে ছিট কিমান আছে তো মই ভাবোঁ আমাৰ ইনষ্টিটিউটৰে হওক বা আমাৰ বাকী ইনষ্টিটিউটে যিসকলে ভাবিছে এবাৰ নিটৰ এক্সাম দিব তেওঁলোকে যাতে একেবাৰতে কোৱালিফাই হৈ ক্লিক কৰক কথা হ'ল মেম থেংক ইউ ছ' মাছ আমি আচলতে বহুত কথা শিকিলোঁ আচলতে আমি গম পাওঁ নিটৰ এক্সাম আছে কিন্তু আমি ইমান ভিতৰুৱাকৈ আমি গম নাপাওঁ আজি আমাৰ আপোনাৰ এই ধুনীয়া মানে কথাৰে আমাৰ দৰ্শকসকলেও ষ্টুডেণ্টেও গোটেই কথাখিনি গম পালে তো তেওঁলোকে এতিয়া আহিবলগীয়া পৰীক্ষাটো যাতে ভালকৈ দিয়ক আমাৰ ফালৰ পৰা আপোনালোকক শুভেচ্ছা দিছোঁ আৰু মেম আপোনাক ধন্যবাদ জনাইছোঁ আমাক এইকণ সময় দিয়াৰ কাৰণে তো কথা হৈছে আমি পুনৰ আহিম আৰু এখন নতুন মুখ লৈ এজন নতুন অতিথি লৈ আমাৰ আহিবলগীয়া এক্সাম কেনেধৰণে দিব আমি আপোনালোকৰ মাজত এনেধৰণে আলোচনা কৰি থাকিম আৰু আপোনালোকেও আমাৰ কিছুমান পৰামৰ্শ দিব পাৰে আপোনালোকক কি লাগে কি নালাগে কেনেকুৱা ধৰণৰ আপোনালোকৰ ছাজেশ্যনো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট তো আজিলৈ ইমানতে শেষ কৰিছোঁ ধন্যবাদ থেংক ইউ